বন্ধু অকল ওয়েলকাম ব্যাক টু মাই এনাদার মিনি ভ্লগ। আজি মোর হ্যান্ডিক গার্লস কলেজের প্রথম দিন এয়া দেখিছে মই যেহেতু বাসত যাম সেই কারণে হেডফোন তো কম্পালসরি হয়। ৰব ৰব আইনাখন চাব পাহৰিছিলো, অকণ চাই লওঁ। আজি যিহেতু প্ৰথম কলেজ যাম। এয়া দেউতাৰ লগত মই প্ৰথমতে বাছ ষ্টেচনলৈ গৈ আছোঁ। এয়া মই বাছত উঠি ল'লোঁ আৰু এয়া হৈছে মামা। যিহেতু ফাৰ্ষ্ট ডে সেইকাৰণে মামাও মোৰ লগত যাব আজি। এয়া আমি আহি পালোঁ আৰু ইয়াতে অকণ চাহ খাই ল'লোঁ। ইয়াতে চাহ মেইন এতিয়া কলেজলৈ বুলি গৈ আছোঁ আৰু পাই গ'লোঁ আমাৰ ডেষ্টিনেশ্যন। এয়া হৈছে হ্যান্ডিক গার্লস কলেজ, উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন ছোৱালী মহাবিদ্যালয়। 1939 চনত এইখন স্থাপিত হৈছিল। ইয়াৰ পৰিৱেশটো গাইজ খুবেই ধুনীয়া। আৰু এইকেইজনী হৈছে মোৰ বান্ধৱী। এয়া আমি সকলোৱে ক্লাছৰ কাৰণে ৰৈ আছোঁ আৰু এয়া আমাৰ এটা ক্লাছ হৈ গ'ল। আৰু এয়া হৈছে দীঘলী পুখুৰীৰ পাৰ। আজি যিহেতু প্ৰথম দিন সেইকাৰণে আমি ভাবি পেলালোঁ খাব নাপাওঁ নাপালোঁ আৰু সোনকালে শেষ হৈ গ'ল ক্লাছ। নেক্সট খাম আমি। বন্ধুসকল, মোৰ সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ প্ৰথম দিনটো খুব ভালেই গ'ল। আশা কৰিছোঁ আপোনালোকে যাতে মই আশীৰ্বাদ কৰি আগুৱাই লৈ যায়। আৰু যদি ভিডিঅ'টো ভাল পায় তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।